দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত সুৰাং কাঠ মাফিয়াৰ দৌৰাত্ম বন বিভাগৰ বিষয়া কৰ্মচাৰীৰ সৈতে সুৰাং কাঠ মাফিয়াৰ প্ৰচণ্ড গুলিয়াগুলি জয়পুৰ বন সংমণ্ডলৰ অধীনৰ শুকানজুৰি খণ্ড বিষয়া কাৰ্যালয়ৰ তহলদাৰী দলক লক্ষ্য কৰি গুলীচালনা সুৰাং কাঠ মাফিয়াৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ বাহক নলাৰ সমীপৰ ট্ৰাক নলাত এই ঘটনা আমাৰ শুকানজুৰি অঞ্চল পৰে অসম অৰুণাচলৰ বৰ্ডাৰ বাসপ নলাৰ পৰা প্ৰায় 8-9 কিলোমিটাৰ দূৰত হয় ট্ৰাক নলা বুলি কয় সেই অঞ্চলটোত আমাৰ সঘনাই ডিউটি যাব পৰা অৱস্থা নহয় বিশেষভাৱে দুৰ্গম পাহাৰ আৰু বহুত জংঘল থকাৰ কাৰণে তো কালি প্ৰায় 1 বজাৰ পৰা 1.5 বজাৰ ভিতৰত হঠাতে মানে কি 4জন দেখা পাইছে এওঁলোকে 4জন মানুহ হাতিয়াৰ লৈ থকা মুখামুখি হ'ল উল্লেখ যে সেই সময়ত ৰাষ্ট্ৰীয় উদ্যানখনলৈ কাঠ চুৰি কৰিবলৈ আহিছিল অৰুণাচল প্ৰদেশৰ 4জনীয়া সুৰং কাঠ মাফিয়াৰ দল বন বিভাগৰ দললৈ লক্ষ্য কৰি কাঠ মাফিয়াই চলাই 4 ৰাউণ্ড গুলীচালনা 10 ৰাউণ্ড গুলীৰে প্ৰত্যুত্তৰ বন বিভাগৰ গুলীচালনাৰ পাছতেই আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে সুৰং কাঠ মাফিয়াৰ দল আমাৰ হৰেশ্বৰ বৰা বুলি এজন ফৰেষ্ট গাৰ্ড আছিলে তেওঁ প্ৰথম গুলী ফুটোৱাৰ পিছতে লুকাবলৈ বাধ্য হ'ল তেওঁ সিফালৰ পৰাও গুলী ফুটালে অলপ পিছুৱাই আহি আমাৰ বেটেলিয়ন আছিলে তেওঁলোকে গুলী ফুটালে অলপ পিছুৱাই আহি তেওঁলোকে আৰু আগবাঢ়ি যাবলৈ সাহস নকৰি গুচি আহিলে আমি সন্ধিয়া আকৌ গ'লোঁ গৈ আমিও মুখামুখি হ'লোঁ যদিও আন্ধাৰৰ সুযোগত তেওঁলোকেও পলাই গ'ল বা আমিও এম্বুচত বহিবলৈ অসুবিধা হ'ল আমাৰ মুঠতে 10 ৰাউণ্ড ফুটা হৈছে ৰাইফলকেইটা 315 বা 303 হ'ব বুলি অনুমান কৰা হৈছে মানে ঘটনাস্থলীত বন বিভাগ আৰু আৰক্ষীৰ উচ্চপদস্থ বিষয়া উপস্থিত হৈ সুৰাং কাঠ মাফিয়াৰ বিৰুদ্ধে অভিযান চলায় যদিও নিশা গভীৰ হোৱাত কুংসূত্ৰ উলিওৱাত ব্যৰ্থ হয় বন বিভাগ শেহতীয়াকৈ ডিব্ৰুগড় জিলা প্ৰশাসনে অৰুণাচল প্ৰদেশ প্ৰশাসনৰ সৈতে যোগাযোগ কৰি তদন্ত অব্যাহত ৰাখিছে DFO ছাৰ SP ছাৰ আহিলে তেতিয়া আকৌ এবাৰ গ'লোঁ আমি গৈ স্পটলৈকে গৈ গোটেইবোৰ চালোঁ যদিও তেতিয়া আমি বিশেষ একো মানে সন্ধান উলিয়াব নোৱাৰিলোঁ আমি বেগ হোৱাৰ পিছত কিছু বহুত দূৰত মানে আৰু গুলী ফুটিছে মানে কিছু তো পিছত বিশেষ ৰাতি আৰু দুৰ্গম অঞ্চল হোৱাৰ কাৰণে আমি পিছুৱাই আহিবলৈ বাধ্য হ'লোঁ বিশেষ সফলতা ৰাতি ভাগত একো লাভ নকৰিলোঁ সেই অঞ্চলটোত কিছুদিন আগতে গছ কটা আৰম্ভ হৈছিলে অৰুণাচলৰ খুব বেছি তাতে গছ কাটি আছিলে এতিয়া নতুন DFO ছাৰ ময়ো নতুন গতিকে আমি নতুন ওচৰৰ DFO কেইজনৰ লগতো অৰুণাচলৰ DFO কেইজনৰ লগত লগ হৈ বন্ধ কৰিবলৈ চেষ্টা কৰি আছোঁ ভিডিঅ' জাৰ্নেলিষ্ট অনুপ হাজৰিকাৰ সৈতে নাহৰকটীয়াৰ পৰা সৌৰভ বাজৰিয়াৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত